ये ना इसी फालो सी ना बिराद ठीक है पानी पानी फैले दियो पानी मुझे कुछ खाई सुबह गुड मॉर्निंग आज ही हॉस्टी पूजा आरु जे मास हॉस्टी आखिर कोई बात नहीं आज ही हॉस्टी पूजा কিন্তু সৰস্বতী পূজা হ'লেও আজি কিন্তু শ্বুটিং আছে শ্বুটিঙো কৰিব যাব লাগিব কিন্তু সৰস্বতী পূজাও আমি পালন কৰিব লাগিব আমি য'ত শ্বুটিং কৰিব যাম তাৰ ওচৰতে এখন এল পি স্কুল আছে তাতে সৰস্বতী পূজা পাতিছে চবতে পাতি যিহেতু চব স্কুলতে তাতেও পাতিছে আৰু তাতে আমি সেৱা ল'ম খিচিৰো খাম শ্বুটিঙো কৰিম এনেইতো এইবিলাকত আজি ঘূৰিলেতো গোটেই ফেশ্বন শ্ব' ফেশ্বন শ্ব' টাইপে লাগিব যি নহওক বাৰু একদম সৰস্বতী পূজা ক'লে বুলি ক'লে বহুত দিনৰ এটা প্লেনিং থাকে মানে একদম ধুনীয়া মেখেলা চাদৰ পিন্ধি যাম ধুনীয়া কুৰ্তা চুৰ্তা পিন্ধি যাম মানে কিবা বেলেগ এটা কাৰবাৰ হৈ যায় আৰু সৰস্বতী পূজা বুলি ক'লে আৰু আমি 30 টকা এটা ডায়েৰিটো মিলাই লৈছোঁ আৰু যি নহওক এতিয়া শ্বুটিঙলৈ যাম আৰু তাতে কি কৰোঁ খিচিৰি খাম দেখুৱাম আৰু বলক এতিয়া চাওক শ্বুটিং চলি আছিলে আজি যিহেতু সৰস্বতী পূজা আমি শ্বুটিঙত আছিলোঁ এনেইতো খানাটো থাকেই পুৰা আমাৰ শ্বুটিঙত কিন্তু আজি যিহেতু সৰস্বতী পূজা আৰু স্কুলৰ নামটো কি জয়পুৰ প্ৰাথমিক বিদ্যালয় আছোঁ ৰাণী আৰু আমাৰ সকলো সদস্যক খুব ধুনীয়াকৈ আমন্ত্ৰণ কৰি আনি অকণমান খিচিৰি খোৱাৰ ব্যৱস্থা কৰি দিছে মই দেখুৱাইছোঁ অলপ সেয়া বহি লওক বহি লওক সুবিধা হ'ব নেকি পুৰা দিছে আৰু দেই বাই দিছে কিমান লাকি তুমি ভাবিছোঁ আজি সৰস্বতী পূজা যে খিচিৰি খাব পাম স্কুলৰ পৰ্যায়ত খাইছিলো কিন্তু আজি বহুত বছৰ পিছত ৰাম ৰাম পাইছো আজি খিচাৰি বিৰাট ভাল লাগিলে দেই খাই পেলাই কেনেকুৱা বহুত বেছি ভাল লাগিলে মানে সৰস্বতী পূজাৰ দিনাখন খোৱা মানে বনোৱা খিচিৰিটোৰ আমেজে বেলেগ কিমান বছৰৰ মূৰত খাইছা আজিকালি একদম 7-8 বছৰ পিছত খাইছো দে আমি কিন্তু লাকি ন সৰস্বতী পূজাৰ দিনাখন শ্বুটিং কৰিও মানে সৰস্বতী পূজাৰ দিনাখন ধৰক খিচিৰিৰ যিটো সোৱাদ সোৱাদৰ আমি বেলেগ মানে একদম একদম ভাল লাগিছে ন স্কুলতে খাইছিলোঁ খিচিৰি স্কুলত খাইছিলোঁ মা শপত ক্লাছ 9-10 কোৱা আজি খাইছোঁ ইমান বছৰ মূৰত মানে বেলেগ ভাল লাগিলে মোৰ একদম বেলেগ আমেজ পালোঁ দেই মই পঢ়িছিলোঁ ডনবস্কোত সেইকাৰণে আমাৰ সৰস্বতী পূজা পতা নাছিলে কিন্তু মই প্ৰতি বছৰে আমাৰ শংকৰদেৱ শিশুনিকেতনত বোকাহাটত শৰাই দিয়ে আৰু প্ৰতি বছৰে যাওঁ সেই দিনবোৰলৈ মনত পৰি গৈছে খিচিৰি খাওঁ খিচিৰি বনাই